কুণ্ডৰপুৰ গেষ্ট হাউচ, সহযোগ কৰিছে টিটলি চেনিটেৰী পেডছ, কিপ ফ্লাইং, অল নিউ টু ইট, নতুন চিন্তাধাৰা আৰু হকিংছ প্ৰেছাৰ কুকাৰ। ও মাই গড, কি দেখিছো এয়া মই! দেখোন মোক বাৰু এডভান্স দিম বুলি এনে কলে নে কি? মই এডভান্সৰ আশাতে জইন কৰিছিলো বিহু বজাৰ কৰিবলৈ। জীৱনী নিজে কনফাৰ্ম কৰি দিয়ক না, মই কি পাম? শত্ৰুতা কৰিলেও পাক্কা কৰো, মিত্ৰতা কৰিলেও পাক্কা কৰো। এলা, তোৰ তিনি মাহৰ দৰমহা এডভান্স। কি সেৱাটা? অতি ভক্তি সুৰৰ লক্ষণ দেই মায়ে। পইচা কেইটা পোৱাৰ লগে লগে তাইৰ একেবাৰে ভক্তি উঠলি উঠিছে। আই হ'ব, থুই লগাই লগাই সেইকেইখন ঘণ্টি কৰি থাকিব নালাগে। শুন, আজি আমাৰ ফুড এণ্ড ছাপ্লাই মিনিষ্টাৰ আহিব। তই কিয় চিকটা কৈছ? কাক ঘিণ লাগিল? এজনী ঘিণ নালাগিলেও চিকটা চিকটা কৈ থাকে, মিনিয়া হৈ গ'ল। এই মিনিয়া, বৃষ্টি, আচ্ছা তই কিহৰ বাবে চিকটা কলি কচোন? মিনিষ্টাৰ আহিব বুলি আগতে গম পোৱাহেঁতেন পাট মুগা কাপোৰ এযোৰ পিন্ধি আহিব পাৰিলোহেঁতেন। মই এতিয়া ঘৰলৈ গৈ কাপোৰ এযোৰ পিন্ধি আহোঁগৈ দেই। হ'ব, কোনো দৰকাৰ নাই, মিনিষ্টাৰে তোক চাবলৈ নাহে, দুঘণ্টাৰ কাৰণে ইয়াতে ৰেষ্ট ল'বলৈ আহিব। বেয়া পাইছো আপোনাক। মোৰ কিয় এনেকুৱা ভাৱ এটা হৈছে যে এইক আনাৰ কাৰণে মই ডুবিম? এই কথা বেছি শুনি থাকিলে আপুনি ডুবাটো খাটাই। অকণমান ডিষ্টেন্স মেইনটেইন দেই বুঢ়িয়া। কি? ঐ, তই এই কামটো কিয় কৰিলি কচোন? এতিয়াও কৈছো, গুচি আহ। কি, তোক তিনি মাহৰ এডভান্স 45,000 টকা দিছে? কোনে কাক 45,000 দিলেও? তই বেয়া কৰিছ তথাপিও। হ'ব দে, ৰাখ। ওৰা, তোমাক যে কিবা এটা সুধিলো গুৰুত্ব নিদিলা যে, কোনে কাক কি দিলে? আমাৰ বাঘ। কি, প্ৰিষ্টিক 45,000? কোন পাগল সেইটো? জেডি দাদা। কি, বায়ে আজি সিটো গেষ্ট হাউচত জইন কৰিলে, দৰমহা 15,000 টকা, তিনি মাহৰ এডভান্স 45,000 টকা দিছে। এইটো গেষ্ট হাউচৰ ছমাহৰ দৰমহা তাই এদিনতে পালে, ময়ো তাতেহে জইন কৰোঁগৈ নেকি? কি কৰগৈ তাত? নাই, এনেই কিবা এটা ভাবি মনটো ভাল লগাইছোঁ। তাৰ তাত তই টকা ঘটিবলৈ কাম কৰিবিগৈ, কোন সি জান? হা, মহা ঠগ এটা, ঠগাৰ বাহিৰে সি একোৱে নাজানে। বাক কিন্তু এডভান্স টকাও দিছে, সেইফালৰ পৰা চাবলৈ গ'লে ঠগিব ঠগিব যেন লগা নাই। মোক লাজ দিয়াৰ বাবে সি সেইবোৰ কৰিছে। মোৰ মানুহক টকাৰ লোভ দেখুৱাই সি নিজৰ ফলীয়া কৰে, ময়ো তাক দেখুৱাই আছো। মই দুৰ্গা গোস্বামী হয়, দেখুৱাই আছো মই তাক। অ' মেডাম, মেডাম ক'ত যায়, শুনকচোন। আজি কিবা এটা ডাঙৰ লাগিব। বিহু যে এবাৰ বৰ বিহু হ'ব খাটাং। অ' ছাৰ, মোকো মানে এইবাৰ দৰমহাটো আগতে কাম হা, কাষ্টমাৰ আনি লোৱা, তাৰপিছত দৰমহা পোৱাৰ কথা চিন্তা কৰিবা। কুঞ্জলতা কপ ফুল ফুলি আছে, ফুলি আছে, নাচনি ভনী ধুনীয়া। বিহু সামগ্ৰী, আপোনাৰ ইয়াতে বিহু নাচিব ৰখা নাই, ৰিচেপশ্যনিষ্ট কৰি ৰাখিছো। কাইলৈ আপুনি আমাৰ লগত বিহু গাব? বিহু নাগাওঁ, হুঁচৰি গাম। কথা, নিজৰ ঘৰত হবলৈ কোনোবা হুঁচৰি গায়? নিজৰ ঘৰত নহয়ো। শুন, কালি গৰু বিহুৰ দিনাখন গা চা ধোৱাৰ পিছত, গৰুৰ গা চা ধোৱাৰ পিছত বেলেগ এঘৰত হুঁচৰিৰে আমি হামলা দিম। আপোনালোকৰ ঘৰত দেখোন গু নাই, কাক গা ধুৱাবনো? তই থাকোতে বেলেগ গৰু লাগে জানো? অচা, আপুনি যিকোনো কথা নকব, গু নহয় মই, গাদিহে মই। তোৰ মগজুত সঁচাকৈ একোৱেই নাই দেই। আৰু আপোনাৰ মগজুত কি আছে? তাকে মই বোলো
ইমান দেরি অহা নাছিলে কিয়? বৃষ্টি গেষ্ট আহিছে, কিবা খাবলৈ দে। ও ছা, মই খাবলৈ দিলে মোৰ মুখলৈ মাৰি পঠিয়াব, আপুনিয়ে সুধকচোন। অ, এতিয়া তাৰমানে মই তোৰ দৰে ৰিচেপশ্যনিষ্টে হলো। ঠিক আছে, একো নাই। কি খাব? চাহ, কফি, কোল্ড ড্ৰিংকছ, লেমন টি? কোনো প্ৰবঞ্চকৰ ঘৰত খোৱাৰ মোৰ কোনো অভ্যাস নাই। মোৰ কিন্তু আছে। বিহু খাবলৈ যাম, পেট ভৰাই কিন্তু খুৱাব লাগিব। মই ৰাস্তাৰ কুকুৰকো পেট ভৰায়ে খুৱাওঁ। আমি আকৌ ঘৰলৈ অহা কুকুৰকো কিবা খাবলৈ যাছো। গোটেইখন একেবাৰে কুকু কুকু গোন্ধাই গৈছে পাই। অ মেডাম, আহকচোন, আপুনি অকণ বহি লওক। মই ইয়াত বহিবলৈ অহা নাই, মই তোক লৈ যাবলৈ আহিছো। কলো মোৰ গেষ্ট হাউচলৈ, তই ইয়াত চাকৰি কৰিব নোৱাৰ? পাৰিম তো মেডাম, নোৱাৰাখিনি চাই মোক শিকাই পুৰা পাক্কা কৰি ল'ব ন চা? আৰু বেছি পাক্কা কৰি পেলাম, বেলেগৰ চকু থৰ হৈ যোৱাকৈ। মই আৰু বৃষ্টিয়ে কথা পাতিছো, মাজত আপুনি নুসুমুৱাই ভাল। এই এতিয়া মোৰ এমপ্লয়, মোৰ অনুমতি হলে মই বিচাৰিলেহে তাই বেলেগৰ লগত কথা পাতিব, নে কি কোৱা বৃষ্টি? অ চা, অ মেডাম, আপুনি যাওক গৈ যাওক, আপোনাৰ তাত চেক কৰি কওঁতে মই তিনি মাহৰ ভিতৰত দৰমহা নেপাওঁ। ইয়াৰ প্ৰথম দিনা জইন কৰিয়ে তিনি মাহৰ দৰমহা এডভান্স পাইছো, ইয়াতকৈ সুখ কিবা লাগে নেকি? অ চা, মই ইয়াতে থাকিম জীৱন ভৰ ন? আৰু কিবা শুনিব বিচাৰে নেকি মিছেছ দুৰ্গা গোস্বামী? তই এই মানুহটোৰ আচল ৰূপটো দেখা নাই নহয়, পস্তাবি। মিনিট এটা ল'ম আপোনাৰ পৰা। বৃষ্টি, এখন গামোচা দি। বহাগ মাহত আমাৰ ছাৰ মানে নতুন নিয়ম এটা বনাই দিছে, গেষ্টক এখন এখন বিহুৱান দি আদৰিব লাগ। এইখন বিহুৱান, আমাৰ জাতিৰ স্বাভিমান। বিহুৱান দলিয়াই দিয়া মানে জাতিৰ স্বাভিমানক অপমান কৰা নহয় জানো মিছেছ দুৰ্গা গোস্বামী? মিছ দুৰ্গা গোস্বামী, বা এক টকা এটা নাই পকেটো, কি মানুহ এইটো? অসমীয়া মানুহ। অসমীয়া মানুহ বুলি ক'লিয়ে নহ'ব নহয়, কামো কৰিব লাগিব। কি কৰিব লাগে? অসমীয়া ভাষা কওঁ তাতকৈ কি কৰিব লাগে? সেইটো অৱশ্যে হয়, অসমীয়া ভাষাটো যে কয় সেইটোৱে ডাঙৰ কথা। ভাষা আৰু মানুহ দুইটাটো চেচে হৈছে লাহে লাহে। বৰ বেলেগ কথা ক'বলৈ শিকিছাহে, কাৰ পৰা? জেউতিৰ পৰা শিকিছা ন? একুজ কচমি, একজ নহয়ও, সেইটো এক্সকিউজ বুলি কয়। খং উঠি থাকিবৰ সময়ত ইংৰাজী শিকাব নাহিব বুলি কৈছো, মোক কোনো জেউতি ভেউতিয়ে কথা কবাক লাগি শিকাব নালাগে, মই নিজেই বহুত জানো, নেদেখাও বুলিহে। জানো তো নেদেখুৱা বুলি, যেতিয়াই দেখুৱা তেতিয়াই একে সৰু হৈ যাওঁ জান মই। জান চান বাদ দি কেনে কওক, কালি কি আছে? কালি কালি কি আছে? কালি কালি কাৰোবাৰ ঘৰত ভোজ নেকি? অ, কাৰোবাৰ ঘৰত ভোজ আছে ন? মই কিন্তু ভোজ খাই বিৰাট ভাল পাওঁ জানা, মাটি দালি, তোমাৰ বিলাহী আৰু ৰঙালাও ভাজি, কি টেষ্ট নহয়। এই অসমীয়া, কালি যে ৰঙালী বিহু পাহৰিলা? নাই পাহৰা, মনত আছে, তুমি কি কোৱা সেইটো জানিবলৈহে তেনেকে কৈছো। হ'ব, মই কি কওঁ জানবা নালগে, ইথেন যাক বজাৰত আৰু মেডামৰ কাৰণে ভাল চাই মেখেলা চাদৰ এযোৰ লৈ আহক। হে, চাদৰ এখনে হ'ব নেকি? মেখেলা চাদৰ বহুত যাবগৈ, পেণ্টটো চাই গম পোৱা নাই জানো, পইচা নাই। নিজকে বিক্ৰী কৰি হ'লেও লৈ আহক। বা, মোক বিক্ৰী কৰিলে কোনো নলয়, তোমাৰ কিন্তু লোৱাৰ চান্স আছে। কি কৈ গেলে মানুহটোৱে? কি? অ, মই কথাটো বহুত ভাবিয়েই কৈছো। একো ভাবি কোৱা নাই হা, কাইলৈ বিহু, এই বছৰেকৰ বিহু দিনা মেডামখনক সেৱা এটা কৰি আশীৰ্বাদ নল'লে আমাৰ বছৰটো বেয়া হ'ব। একো নহয় অ, আমি আশীৰ্বাদ নল'লেও একো নহয়, এইটোতো আমাৰ উৎসৱ নহয়। কি? এইটো আমাৰ উৎসৱ নহয়, বিহু আমাৰ উৎসৱ নহয়, বিহু আমাৰ অসমীয়া জাতিৰ জাতীয় উৎসৱ। জনা হোৱাৰ পৰা বিহু নাচিছো মই, বোলে শুদ্ধ বিহু গাইছো, ডাঙৰজনৰ পৰা বিহু বুলি সেৱা লৈছো, আৰু তুমি ক'বলৈ আহিছা বিহু আমাৰ উৎসৱ নহয়? মই সঁচাটোহে কৈছো। একো সঁচা কথা কোৱা নাই, এটা কথা জানানে, এই মেনেজ বাই আৰু মই এইখন ঘৰত একেলগে কিয় থাকিব পাৰিছো জানানে? মনোজ বাই মোৰ এই দৰমহাটোক সন্মান কৰে আৰু ময়ো মনোজ বাই এই দৰমহাটোক সন্মান কৰোঁ। মনোজ বাই ঈদ মানে আৰু ময়ো বিহুত নিজৰ বুলি বিহুৱান লওঁ, গম পোৱা? সাৱধান কৰি দিছো বেটি হা, এইবোৰ কথা কৈ পেলাই আমাৰ মাজত বিভেদ কৰিবলৈ চেষ্টা নকৰিবা। তুমি জানা এইখন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু বাবা আজান ফকিৰৰ দেশ, এইখনত হিন্দু আৰু মুছলিম বাই বাই, কিছুমান বেমানে আমাৰ মাজৰ এই একতাটো ধ্বংস কৰিবলৈ চাই আছে।
আমি কিন্তু এই একতা ধ্বংস করবলে নিদিও, সাবধান করে দিছো। শুনাচোন মই কথাটোহে, একদম বনিয়া কথা কইছে। কালি আমি দুর্গা মাদামকে ঘর গই কিনে ঈশ্বরে গায়ে হামলা দি দিম। দুর্গা মাদাম একদম হিলিয়ে যাব, দুর্গা মাদাম একেবারে হিলিয়ে যাব। তো প্রথম তো নিজে চিরা হয়ে থাকছুন, দুর্গা গোস্বামী হিলায় হিলিব হিলিব। দুর্গা গোস্বামী এদিন নহয় এদিন মোর ভরিত পড়িবই। গরু বিহুর দিনটোতে খুব আরম্ভ করেছি বলি ধর পাই শেষ। ওর রাবিহুদিনে বেলেগৰ ঘৰ হুঁচৰি গাবলৈ গ'লে বেয়া হ'ব নেকি? ত্ৰিকা, আমি মানুহৰ ঘৰলৈ নাযাওঁ নহয়, আমি দুৰ্গাৰ ঘৰলৈ যাম। বাই দ্য ৱে, মোক মানুহে কি বুলি মাতে জান? জেদি দাদা, মহিষাসুৰ। ঐ, ঐটো দেখোন আপোনাৰ অসুৰ নাম আছে। হ'লে কি, মই বেয়া নাপাওঁ তেনেকৈ মাতিলে। তাইৰ লগত শত্ৰুতা কৰিবৰ কাৰণে এই নামটোৱে মোক বেছি সাহস দিয়ে। আৰু মহিষাসুৰটো যুগ যুগৰ পৰা দুৰ্গাৰ শত্ৰু। ৰা, কথা এটা গম বেয়া পাব নেকি? আপোনাৰ বাৰু দুৰ্গা বাইদেউৰ লগত কিহৰ শত্ৰুতা ক'ব নেকি? জীৱনৰ শত্ৰুতা। মোৰ ভিতৰৰ মানুহটোক শেষ কৰি দিয়াৰ শত্ৰুতা। মুঠতে কাইলৈ ৰাতিপুৱাই দুৰ্গা তাত আমাৰ হুঁচৰিৰে হামলা দিম। যাওঁ বঢ়িয়া চাই বিহু গোৱা ভাই। ভোজিটো ক'ত গ'ল? ইয়াত মে নালাগে। আচ্ছা, একটা বাটি মে নহৰু ভোজি, একটা বাটি মে পনৰুৱা বনাম নেকি? ফিৰ ভি বিহু বিহু লগিছে, হমনে কে ভি গাত। ফিৰ ভি বিহু বিহু লগিছে, হমনে কে ভি গাত। ও সুগা ভনিতি মুগা কপৰা ৰা পানিলে, কোৰ পাত মে কপ ফুলটা এৰকম মে গুজিলে। দেখি কে মৰম লাগি যায়, দেখি কে মৰম লাগি যায়। মেডাম, এইটো লওকচোন। সিমান দামী নহয়, কিন্তু আপোনাক পিন্ধিলে ভাল লাগব। উপহাৰৰ দামী কম দামী নাথাকে নহয়, পিন্ধিম মই ইহঁতাৰ। মেডাম, অ আমাৰ সৰু ভণ্টিয়ে নাচি আছে, নাচি আছে, ৰাইজ হলৈ চাই মিচিক মাছাক হাঁহি আছে। ঢোলটো ল আৰু এনজয়। আৰু শুন, কওক। আমাৰ প্ৰেক্টিচ ঠিকে আছে,
আক্রমণ জোরদার হব লাগিব কুটু কুটু বেগনা কুটু কুটু 100 টাকা না দিলে সুদর বড়ানুঠু রঙালী বিহুকে দিন ভি কাহে মারিছে তই 100 টাকা নিদিলে সুতালৰ পৰা নুঠ 100 টাকা লাগে তো ইয়াৰ খকটো বেছি হৈছে আৰু মাৰক একদা ই 100 টাকা লাগে এই 5000 টাকা দিব লাগিব কি হ্যাঁ দুর্গা গোস্বামী ঘৰত আমি হুচৰি গাম আৰু হুচৰি দলক মানে আমাক 5000 টাকা দিব লাগিব বেছি হ'ব নেকি সা ওলক নিদিব এই নিদিয়াটো এটো মই বিচাৰো মানে মই তাইক বুজাব খুজিছো তাইৰ অকাত কিমান তাই 5000 টকা নিদিও বুলি কোৱাৰ লগে লগে মই তাইৰ মুখত 6000 টকা মাৰি দি থৈ আহিম কিয় তাতকৈ হে কিটা মুখে দি দিবচোন বিয়াই অভাৱত আছো বিহুৰ দিনা সবে কিবা কিবি পাবি কিন্তু এইটো জেদিৰ জেদ পূৰণ হবই লাগিব নিৰাপত্তা বুলি লক্ষাকে হুচৰিটো পচপন কৰা ভাল হ'ব নেকি পানী মৰাৰ ভয় আছে প্ৰাণে মাৰিব কোনে প্ৰাণে মাৰিব কোনে প্ৰাণে মাৰিব এই জেদিক কোনে আমাৰেও আহিছে অ মান আকৌ এই অ তহঁতি প্ৰসাদ লোৱা নাই নহয় ৰ প্ৰসাদ প্ৰসাদ নালাগে মেডাম আপোনাৰ লগত কাম এটাহে আছে ক কি কাম খৰা অ হ'ব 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 ও দুখ পাই উঠ কুশলে থাক অ মেডাম মোকো অ হ'ব হ'ব ভাল হ'ব ভাল হ'ব তোৰ দেই হ'ব মেডাম এইটো আপোনালৈ আনিছিলোঁ হয়নে নহয় চাওকচোন মৰমত অনা বস্তু কেতিয়াও নোহোৱাকৈ নাথাকে হ'বই বুজিছ আমি অভাৰ চাইজে আনিছোঁ অ হ'ব তেতিয়াহ'লে ৰ তহঁতলৈ কিবা এটা আনিছোঁ ৰ এইটো ল তহঁত দুটাৰ কাৰণে কিবা এটা আছে অ' তই আকৌ কানিছ কেলে ঐ আই মেডাম মোৰ মনখনত ভোক পাই গৈছো যেন সেইকাৰণে কানি দিছোঁ হে পাগলটো কিনো কথাবোৰ কৈছ বাৰু ৰ তহঁতলৈ মই প্ৰসাদ লৈ আহিছোঁ ৰ দেই মেডামখনে আকৌ পাগলটো বুলি মোক বহুত মৰমত কৈছে মই বহুত ভাল ল'ৰা যে বেলেগ মিনিং নুলিয়াবা অঁ বেঙনা কুটু কুটু 5000 টকাৰ না দিলে চোতালৰ পৰা নুঠো বঢ়িয়া লাগিব মোলে মাৰকে ঐ কোমল ৰৈ দিলি যে আ হামলাৰ জোচ কমিব নালাগে ডাঙৰ কেচ এটা হৈছে দাদা কি কেচ এই যে ল'ৰাকেইটা পাৰ হৈ গ'ল কি ইমান সহজ সৰল ওজাজনক ইহঁতে ঠগিছে সঁচা কেচটোতো মই নিজে আছিলোঁ উজাচা ঘৰলৈ যাবলৈকো টকা নাছিল মনুষ্যাহঁতে হে 1000 টকা দি পঠিয়াইছে যি মালিক সেই 1000 টকাটো মই ভৰিছো ইয়াৰ কাৰণে মোৰ 1000 টকা লছ হৈ গৈছে এই তোৰ 1000 টকাৰ লছ বাদ দে ইহঁতৰ দৰে বদমাচ কিছুমানৰ কাৰণে আমাৰ জাতিটোৰ বদনাম হৈছে লছ হৈছে ইহঁতক শিক্ষা মই দিম দাদা ইহঁতক এতিয়া ধুই আনো নেকি শুভ কাম এটাত ওলাইছো প্ৰথমতে সেই কামটো কৰি লওঁ পিছত দেখা যাব নহলে মোৰ মাথা খাব ফল লগাইছিল সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে টিটলি চেনিটেৰি পেডছ কিপ ফ্লাইং অল নিউ টু ইট নতুন চিন্তাধাৰা আৰু হকিংছ প্ৰেছাৰ কুকাৰ